নমস্কার বন্ধু বান্ধৱীসকল, আজি এতিয়া মই বনাব লৈছোঁ মাছৰ পেটু লগত থাকিল। এই নমস্কাৰ বন্ধুসকল, ভালনে আপোনালোকৰ? মই আজি এটা খুবেই পচন্দৰ অসমীয়া পচন্দৰ মাছৰ পেটু বনাব লৈছোঁ। চাই থাকিব দেই কেনেকৈ বনাওঁ। পেটুখিনি দি দিলোঁ, ইয়াত তাতে আপোনাৰ সোৱাদ অনুসৰি নিমখ। এই ৰেচিপিটো মোৰ মানে প্ৰায় সকলো অসমীয়া মানুহৰে হয়। আগতে মই জীয়ৰী থাকোঁ মোৰ মায়ে কয়, মায়ে যেতিয়া মাছ বাচি থাকে তেতিয়া মই এই পেটুখিনিৰ কাৰণে চুপাত বহি থাকোঁ। যেনেকৈ বগলী, বৰটোকোলা মাছত বহি নাথাকে যে, ঠিক তেনেকৈ মই এই পেটুখিনিৰ কাৰণে চুপাত বহি থাকোঁ। আপোনালোক কাৰ কাৰ প্ৰিয় জনাবচোন দেই, বনাবলৈ নাপাহৰিব কিন্তু। এয়া ইয়াতে এনেদৰে কোৱাটাৰত কৰি ল'ব লগা হৈছে, উপায় নাই, কি কৰিব, খাই যে ভাল পাওঁ। আৰু এইখিনি এতিয়া যাব ইয়াত, এতিয়া আমাৰ এইখিনি হৈ গ'ল কম মচলাৰে বনাব পৰা জুতি বুলি ধৰক। সঁচা কৰি মা বহুত বনাব পাৰে, কি কৰিব, কৰ্ম থাকিলে তেওঁ আছে এখন আৰু মই আছো, উপায় নাই ন। মোৰ জীৱনটোৱে এনেকুৱা দুদিনীয়া। আৰু এতিয়া লগতে বনাম মোৰ আটাইতকৈ প্ৰিয় বেঙেনা ভাজি। তাক এই মাছৰ আঠাত কৰি দেখিছে দি এই লগৰ লগতে বনাম, চাই থাকিবচোন কেনেকৈ বনাম। কিবা এখন চবজি বনাবলৈ ফাৰ্ষ্টটো ভাজি ল'ব লাগিব ন, অলপ ভাজি ভাজি দিছোঁ দি আমি এতিয়া ইয়াত আনি বেঙেনা ভাজি বুলি কৈছিলোঁ যে বেঙেনাটো মানে ধৰি আহিছে। বেঙেনাখিনি মই এনেদৰে প্ৰথম তিয়াই ৰাখোঁ নিমখ পানী খাই খালোঁ ইয়াতে যাব ভাত অনুসৰি দিব। আৰু এনেকৈ বেঙেনা ভাজি যদি আপোনালোকক এটা মন কৰিছোঁ বেলেগত অলপ দিলে আমাৰ কোৱাটাৰ বহুত দুৰ্লভ বস্তু পাইছে চাব দেই ৰাইজসকল আপোনালোকে সেয়া দেখিছে নহয়। এনেদৰে আমাৰ গধূলি সময় নেটৱৰ্ক বিচাৰি বিচাৰি আৰাম খাব লগা মাছ থকা দি গৈছে। মাছৰ কাহিনী কি জানে, মাছ কিমান ডাঙৰ আছিল তাই দুই কেইদিনমান নিবলৈ হ'ব কিন্তু কি কৰিব, আমি তিনিজনী মানুহে মাছটো খাব নোৱাৰিলোঁ। সেয়ে আধা কেজি লৈ আহিলোঁ, এবেকালী কথাটোতো জানো মাছৰ মাথাতে আধা দিয়ক দি দিয়ক, সেইটো তুমি কি কৰিম বেঙেনা ভাজিবলৈ দি দিয়ক, আমাৰ বেঙেনা ভাজিব।